তো জানো কব পাইছো তো কিয়া মলো এ হব তেতিয়া যিমান দিন কাম কৰে নহয় ধুনীয়াকে কাম কৰে কিন্তু তেতিয়া আমি এইখিনি হেৰি কৰে সম্পূৰ্ণই কাম কৰি আছে বুজৰা বান কোনো কিন্তু তই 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 বান মাৰিব পাৰ আৰু চেনাই মাৰিব পাৰ মই কেনেকে মাৰিম বিশু এফালে কিন্তু ফটো চাফা কৰ হাতে তোৰ বাপেকো মই দেখুৱাব পাৰিম মাথায়ে বুজি লব লাগিব পানী খাব নাই ন তাতে বনাই আছো তোহে বাই পাতি লৈছো মোৰ বাই ভি মই বাই নহয় তোৰ নিজৰ বাই তোৰ বাই হাতে কৰি ভাত খাই আছে তই কি জান তোৰ ঘৰত ভাত খাই কি খাবি খুব খাই আহি পেলাই কৈ আছে
নাই দুদা নিজে কোপ খাই পেলাই নিজে আহি পেলাই তোমাৰ তোমাৰ আগতে কৈ আছে পুতুদা অ পুতুদা তেতিয়া আমি এনেকে কোপ খাইছো মদ বনা নহয় সেই মদৰ ভাতিতে বহিয়া মদ খায় কচুকিটা দোল আহিছিল নে বামুণ বামুণ শৰ্মা বামুণ শৰ্মা বামুণ বামুণ শৰ্মা খুটিকটীয়াটো কোন আছে ন মোৰ বাই আছে মোৰ বাই আছে তই তাত মঙ খাই আহিছ নাই সেইটো ক কি মাংস খাইছিল কি মাংস খাইছিল কি মাংস খাইছিল তোক দেখি মোক দেখি নাখায় কিন্তু মই ছাত্ৰ হব গৰ্ভত থাকি পেলাই সন্তুষ্ট কৰিলে চলাইছ আপুনি নতুন কাহিনী আজি উলিয়াই দিয়ক আৰু কিন্তু ঘৈণীয়েক গুইতাই যাব ঘৈণত নাযায় ঘৈণীয়েক গৈ কিন্তু মোকাবিলা কৰি পেলাই এইটো কিহে কবগে ঘৈণীয়েক কব কিন্তু যাওঁতে ভাই ভাইটি অকণ চাই দিবা